মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত বিভিন্ন স্থানত আজি অব্যাহত আছে অবৈধ সুৰাৰ বিৰুদ্ধে অভিযান। মৰাণহাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অতুল পাটৰ নেতৃত্বত যোৱা আৰক্ষী এটা অভিযানকাৰী দলে কেইবাটাও স্থানত অবৈধ দেশীয় সুৰা ঘাটি উৎখাত কৰে। আৰক্ষী দলটোৱে ৰাঙলী, কুৰ্মিগাঁও, ওপৰ টেঙানী, হাংগাৰিয়ান আদি অঞ্চলত অভিযান চলাই 150 লিটাৰ দেশীয় সুৰা জব্দ কৰে। অভিযান কালত জব্দ হোৱা সুৰাৰ লগতে সুৰা প্ৰস্তুত কৰা বিভিন্ন সামগ্ৰী নষ্ট কৰে আৰক্ষী দলটোৱে।